তাৰপিছত বাইদেউ মই আন এটা প্ৰসংগলৈ আহিবই লাগিব। অসমত বৰ্তমান দেখা গৈছে যে অসমীয়া ভাষাৰ প্ৰচলন খুব কম হৈছে, ইংৰাজী ভাষাৰ আগ্ৰাসন হৈছে। জনসাধাৰণে ক'ব খোজে যে অসম সাহিত্য সভাই এই ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল, বা বহু পৰিমাণে অসম সাহিত্য সভাই কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিছে যদিও চৰকাৰী বা বেচৰকাৰী অনুষ্ঠানবিলাকতে হওক, কাৰ্যালয়বিলাকতে হওক, অসমীয়া ভাষাটো আজিও নিৰ্দিষ্টকৈ তেওঁলোকে স্থাপন কৰিবৰ কাৰণে সক্ষম হোৱা নাই। তাত অসম সাহিত্য সভাই হওক বা জনসাধাৰণৰ তাত দায়বদ্ধতা থাকিব লাগে বুলি মই ভাবোঁ। গতিকে বাইদেউ, এগৰাকী সাহিত্যিক হিচাপে অসম সাহিত্য সভাৰ শেহতীয়া কাৰুকাৰ্যত আপুনি সন্তুষ্ট নে? অসম সাহিত্য সভাই যোৱা দুটা বছৰে কিছু কাম কৰাকৈ দেখিবলৈ পাইছে। তাৰ আগতে মাজতে নানান কাৰণত সাহিত্য সভা অলপ জনসাধাৰণৰ পৰা আঁতৰিছিলে, মানুহৰ মাজত মতানৈক্য বা অসন্তুষ্টিৰ সৃষ্টি হৈছিলে। কিন্তু শেহতীয়াকৈ দেখিছোঁ যেন ই চাবি আহিছে আৰু মাতৃভাষা বৰ্গৰ কাৰণে বা ৰাজ্য ভাষা বৰ্গৰ কাৰণে অসম সাহিত্য সভাই কাম কৰিছে, কৰ্মশালা পাতিছে, জোৰ দিছে, বিভিন্ন ঠাইত তেওঁলোকৰ ভ্ৰমণ কৰি জনমত গঠন কৰিছে। কিন্তু এই ক্ষেত্ৰত অসম সাহিত্যত অকলে নোৱাৰে। যদি জনতা জাগি নুঠে, যদি ব্যক্তি জাগি নুঠে, প্ৰধান কথা হ'ল অভিভাৱকসকল যদি জাগি নুঠে আৰু নিজৰ সন্তানক যদি মাতৃভাষাৰ প্ৰতি সচেতন নকৰে। আমাৰ চাৰিওফালে আমি এতিয়া দেখি পাওঁ যে মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়বিলাকৰ ইমান দুৰ্দশা, আৰু বাকী যিবোৰ ব্যক্তিগত প্ৰতিষ্ঠান আছে সেইবিলাকে কিয় আগবাঢ়ি গৈছে, তাৰ আঁৰত অভিভাৱক আৰু শিক্ষকসকলৰ কিছু কথা আছে। কিছুমান আছে যেনে জাতীয় বিদ্যালয় ইত্যাদি বহুত আগবাঢ়ি গৈছে, কিন্তু এতিয়া আমাৰ অভিভাৱকৰ বা ছাত্ৰৰ যিটো মনোভাৱ সেইটো কেনেকুৱা? আমাক ডাঙৰ ধুনীয়া ঘৰ দুৱাৰ লাগিব, আমাক বাছ লাগিব অহা যোৱা কৰিবলৈ, ধুনীয়া ইউনিফৰ্ম লাগিব, কিন্তু আমাৰ মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়বিলাক বেছিভাগে চব নহয় জমি খহি যোৱা, ছাত্ৰ ছাত্ৰী কমি আহিছে, অনীহা সেইটো হৈছে। দ্বিতীয়তে তথাকথিত যিখিনি উচ্চ মানৰ নাগৰিক চহকী মানুহখিনি, অভিজাত মানুহখিনি, তেওঁলোকৰ সন্তানক যেতিয়া সেই ডাঙৰ ডাঙৰ স্কুলবিলাকলৈ নিয়ে, তেতিয়া যিখিনি তথাকথিত নিম্নতৰ সাধাৰণ ৰাইজ, খাদি খোৱা দৰিদ্ৰ শ্ৰেণী, তেওঁলোকে সেই ডাঙৰ মানুহখিনিক অনুসৰণ কৰে। গতিকে আমিও তাতে দিম, গতিকে খাবলৈ নাপায় ল'ৰা ছোৱালীক তালৈ নিছে। সেই ক্ষেত্ৰত শিক্ষিত অভিজাত লোকসকলে অসমীয়া মাধ্যমৰ বিদ্যালয় স্থাপনত গুৰুত্ব আৰোপ কৰি সেইবিলাকত মান ওপৰলৈ নিয়াত গুৰুত্ব দি ইংৰাজীটো কিন্তু লগতে সৰুৰে শিকাবই লাগিব। সেইটো কৰি যদি নিজৰ সন্তানক তেনে বিদ্যালয়ত দিয়ে, সি এটা জাগৰণ হ'ব। দ্বিতীয়তে আমি নিজেই আমাৰ মাত কথাত অসমীয়া ক'ব নজনা হৈছোঁ, গতিকে আমাৰ সন্তানে কেনেকৈ শিকিব? আমি কাৰ্যালয়বিলাকত অসমীয়া চলাবলৈ আমি নিজেও কৰিব লাগিব। আমি কিবা এটা আবেদন অসমীয়াত লিখিব লাগিব, আমি চিধা কলমেৰে আমাৰ ইংৰাজীটো আহে, আমি অসমীয়াত বেছি টান পোৱা হৈছোঁ, গতিকে আমিও অসমীয়াত লিখিব লাগিব। আৰু আমি পৰস্পৰে কথা পাতোঁতে সুৱলা অসমীয়াতে ব্যৱহাৰ কৰিব লাগিব। অনা অসমীয়া মানুহৰ লগত আমি চিধা ৰিক্সাৱালাটোকো হিন্দীতে নকয়, অসমীয়াত ক'ব লাগিব। আমি যিমান অসমীয়া ব্যৱহাৰ কৰিম সিমানে অসমীয়াৰ জনপ্ৰিয়তা বাঢ়িব। গতিকে জনজাগৰণ এটা কৰিব লাগিব, সাহিত্য সভাই যিটো কৰিছে সকলোৱে তাত লগ দিব লাগিব। প্ৰসংগটো মই এইকাৰণে আনিছোঁ, মই যিমান দূৰ জানো অসম সাহিত্য সভাৰ সভাপতি পদৰ কাৰণে আপোনাৰ নামটো উচ্চাৰিত হৈছে, যদি মই ভুল হোৱা নাই। মই অসমৰ ৰাইজক ক'ব খোজোঁ যে অসমৰ সাহিত্য সভাৰ যি সভাপতিৰ তালিকা, সেই সভাপতিৰ তালিকাত এতিয়ালৈকে মাত্ৰ দুগৰাকী, মৰণী বালাদেৱী আৰু নিৰ্মল প্ৰভা বৰদলৈহে সাহিত্য সভাৰ সভাপতিৰ এখন মহিলা হিচাপে দখল কৰিছিলে। সুদীৰ্ঘ নিৰ্মল প্ৰভা বাইদেউ পিছৰ পৰা সুদীৰ্ঘ কেইবাবছৰ ধৰি মহিলাসকলে এই সভাপতিৰ এখন অলংকৃত কৰিব পৰা নাই, আৰু এইবাৰ আপোনাৰ নামটো আমি সভাপতিৰ পেনেলত থকা বুলি শুনিছোঁ, কিমান দুৰ্ভাগ্য কথাটো? মই যিমান দূৰ জানো সভাপতি পেনেল এতিয়া হোৱা নাই, কিন্তু ৰাইজে মোক আগবঢ়াই দিয়াটো সঁচা। মোক প্ৰথমতে বৃহৎ সংখ্যক বুলিয়ে কৈছোঁ, অতি বৃহৎ সংখ্যক মহিলাই মোক আগবঢ়াই দিলে যে এশ বছৰত মাথো দুগৰাকী মহিলা, আমাক আৰু মহিলা লাগে। তাৰপিছত একাংশ পুৰুষৰ বন্ধুবৰ্গই মোক আগবঢ়াই দিলে। আগবঢ়াই দিয়া পেনেল হোৱা এইবোৰ দূৰৰ কথা, কিন্তু আগবঢ়াই দিয়াটো সঁচা। গতিকে মই ভাবোঁ যে মোৰ কথা মই কোৱা নাই, মহিলা আমাৰ লাগে, আৰু মহিলাই যিমান সুচাৰুৰূপে চলাব পাৰে, মই পুৰুষক দোষ দিয়া নাই, কিন্তু মহিলাই পাৰে, মহিলাৰ বিবেক সদায় দুৰ্নীতিমুক্ত হয়,
মহিলাই কাম কৰিব পাৰে আৰু মই তোমাক যিটো ক'লোঁ মই একে সময়তে বহুত কাম কেনেকৈ কৰোঁ মোৰ লগত গাঁৱলৈ কথা থাকে মোৰ তোমালোকে যিটো টীম বুলি ক'লে বেছি বুজি পাবা টীমৰ দলীয় কাম কৰাত মই পাকৈ আৰু মহিলাসকলে দলীয় কাম কৰাব পাৰে গতিকে এটা আমাৰ প্ৰবাদ আছে দশপুত্ৰ সমকন্যা এগৰাকী মহিলাই দহজন পুৰুষৰ সমান কাম কৰিব পাৰে যদি তেওঁক উপযুক্ত ক্ষেত্ৰ দিয়া হয় গতিকে অসম সাহিত্য সভাই যদি মহিলা বিচাৰে মহিলা হ'ব আৰু যদি নিবিচাৰে তেতিয়া পুৰুষ হ'ব কিন্তু সাহিত্য সভা আগবাঢ়ি যাব লাগিব সাহিত্য সভাৰ ৰাইজৰ ওচৰলৈ চাপি আহিব আপুনি ক'লে আপোনাক বহুতো আপোনাৰ শুভাকাংক্ষী আপোনাৰ আপুনি সভাপতি হোৱাটো বিচাৰিছে গতিকে আপুনি পেনেল নাই হোৱা বুলি ক'লে আপোনাৰ নাম উচ্চাৰণ হৈছে গতিকে মই আপোনাৰ পৰা জানিব খুজিছোঁ স্পষ্টকৈ পেনেলত আপোনাৰ নামটো থাকিবলৈ আপুনি ভাল পাবনে আগবাঢ়িলেতো পিছুৱাই যোৱাৰ প্ৰশ্ন নাই যদি সভাপতি নিৰ্বাচিত হয় অসম সাহিত্য সভাৰ জনসাধাৰণৰ মাজত যি মৰ্যাদা হেৰুৱাইছে সেইটো মৰ্যাদা ঘূৰাই আনিবৰ কাৰণে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব আপুনি মৰ্যাদা হেৰুৱাইছে কথাটোত অকণমান সংশয় এটা আহিব হেৰুৱাইছিলে এতিয়া মই যিবোৰ ঠাইত যাবলৈ সুযোগ পাইছোঁ তাত দেখিছোঁ তলে তলে আজীৱন ভৰ্তি কৰোঁ মৰ্যাদা হয়তো আকৌ আহিবলৈ আৰম্ভ কৰিছে নহ'লে আজীৱন সভ্য ইমানকৈ নাহিলেহেঁতেন তোমাৰ প্ৰশ্নতে সুচাই যে বিতৰ্কটো আছে মৰ্যাদা হেৰুৱাইছে নেকি সেই মৰ্যাদা আনিবলৈ কেইটামান উপায় আছে কাৰণ সাহিত্য সভাৰ লগত জড়িত প্ৰত্যেকজন ব্যক্তিয়ে যিসকল সদস্য থাকিব তেওঁলোকৰ স্বভাৱ আচৰণ চৰিত্ৰ সেই চৰিত্ৰ দুই ধৰণৰ নৈতিক চৰিত্ৰ আৰু দুৰ্নীতিমুক্ত চৰিত্ৰ আটাইবিলাকেই মৰ্যাদা সম্পন্ন হ'ব লাগিব তেওঁলোকে অসমীয়া জাতিক মনে প্ৰাণে ভাল পাব লাগিব আৰু এই ভাল পোৱাটোত কোনো স্বাৰ্থ থাকিব নালাগিব যদি নিস্বাৰ্থভাৱে দেশক ভাল পায় মাতৃভাষা জাতি সংস্কৃতিক ভাল পায় তেতিয়া সাহিত্য সভাৰ লগত জড়িত প্ৰত্যেকজনে সমাজত সন্মানিত হ'ব আন মানুহে ক'ব যে এওঁ নিচিনা হ'বা এওঁ সাহিত্য সভাৰ সদস্য সেইটো পৰ্যায়লৈ যদি আমি লৈ যাব পাৰোঁ তেতিয়া সাহিত্য সভাই হেৰুৱা মৰ্যাদা ঘূৰাই পাব সকলোতকৈ ওপৰত পৰিচয় হ'ব এওঁ সাহিত্য সভাৰ সদস্য সেইটো মোৰ দৃঢ় বিশ্বাস আৰু আমি মহিলাসকলে সেইটো কৰিব পাৰিম আমি তৃণমূল পৰ্যায়লৈ যাব পাৰিম মানুহৰ মাজত সাহিত্য সভাৰ প্ৰতি প্ৰেম এটা জগাব পাৰিম যদি আপুনি অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত হয় আপোনাৰ কৰণীয় কি হ'ব অকণমান আমি থিয় হৈ যদি কথা পাতিব পাৰোঁ যদি আপুনি অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত হয় অসমীয়া অসম সাহিত্য সভাৰ ইতিহাসত আপুনি তৃতীয়গৰাকী মহিলা সভাপতি হ'ব আমি আশা কৰিছোঁ গতিকে আপোনাৰ কেনেকুৱা কাৰ্যপন্থা হ'ব আপোনাৰ মোৰ কাৰ্যক্ৰম হ'ব প্ৰতিজন মানুহৰ ওচৰলৈ চাপি গৈ তেওঁ সাহিত্য সভাৰ মহানতাৰ বিষয়ে অৱগত কৰোৱা কাৰণ পদ্মনাথ গোহাঁই বৰুৱাৰ দিনৰে যিখন সাহিত্য সভা যিখনৰ লক্ষ্মীনাথ বেজবৰুৱা মহেশ্বৰণক আৰু কিমান অজস্ৰজনৰ আমি আশীৰ্বাদ পালোঁ সেই সাহিত্য সভা যে প্ৰতিজন মানুহৰ সাহিত্য সভা কোনো যে আদৰি থাকিব নালাগে সেই কথা বুজোৱাটো প্ৰধান কাম হ'ব মই পাহাৰ আৰু ভৈয়ামক আৰু ওচৰ চপাম আৰু মোৰ ডাঙৰ এটা হেঁপাহ অসমৰ থলুৱা জনগোষ্ঠীবিলাকৰ যিখিনি ভাষা সাহিত্য সংস্কৃতি আছে সেইখিনিক আমি আমাৰ লগে লগে আৰু বিকশিত কৰি আমাৰ লগৰ অসমীয়া কৰিম কিন্তু তেওঁলোকক আমি বেলেগে থাকিব নিদিওঁ তেওঁলোকৰ ভাষা সাহিত্যৰ আমি সমানে বিকাশ কৰাম যাতে আমাৰ উমৈহতীয়া মঞ্চ এখন আমি মিলিজুলি কৰিব পাৰোঁ মই আৰু আপোনাৰ পৰা এটা জানিব বিচাৰিম মই এইটো মোৰ এটা ব্যক্তিগত কথা যে আজিৰ তাৰিখত আমি ইংৰাজী মাধ্যমৰ যিবিলাক বিদ্যালয় সেইবিলাকত আমি ইংৰাজী ভাষাটোক বাধ্যতামূলক বহু শিক্ষানুষ্ঠানত কৰিব পৰা নাই আপুনি কোনোবা এখন মই নিজেও দেখিছোঁ হিন্দী ভাষাৰ মাধ্যমেৰে শিকোৱা হয় অসমতে আছে ইংৰাজী ভাষাৰ মাধ্যমেৰে হয় তাত সেই শিশুবিলাকে অসমীয়া ভাষাটোৰ প্ৰতি তেওঁলোকৰ যিটো টান যিটো দায়বদ্ধতা কেনেকৈ দেখুৱাব পাৰিব আপুনি যদি সভাপতি নিৰ্বাচিত হয় বা নহ'লেও আপুনি কেনেধৰণে ভাবে যে এই এনেকুৱা ইংৰাজী বিদ্যালয় মাধ্যমৰ বিদ্যালয়বিলাকত অসমীয়া ভাষাটো বাধ্যতামূলক হ'ব লাগে আৰু এই যে অসমীয়া ভাষাটো বাধ্যতামূলক হ'ব লাগে তাৰ কাৰণে প্ৰবল জাগৰণ এটা হ'ব লাগে এটা আন্দোলনীয় হ'ব লাগে বাধ্য কৰাব লাগে যে অসমত থকা সকলো বিদ্যালয়তে অসমীয়া ভাষাটো শিকিবই লাগিব এতিয়া আমাৰ যে বাছি ল'ব দিয়ে অসমীয়া বা হিন্দী ইত্যাদি সেইটোৱে আমাৰ অপকাৰ কৰিছে
অপকৰ্মৰ মূলতে কিন্তু অভিভাৱকৰ শুই থকা স্বভাৱ। অভিভাৱকসকল সাৰ পোৱা নাই। অভিভাৱকেও যেনে তেনে অসমীয়া ভাষাটো ঘৰতো শিকাব লাগিব, স্কুলত শিকোৱাটোতো জোৰ দিব লাগিব। এইটো বাধ্যতামূলক হ'ব লাগে বুলি মই একেবাৰে ভাবোঁ। অসমীয়া সংস্কৃতিৰ পৰিৱৰ্তন হৈছে, সেই অসমীয়া সংস্কৃতিৰ পৰিৱৰ্তনে আপোনাক সুখী কৰিছে? আচলতে সুখী বা দুখী কৰাটোৰ উপায় নাই। পৰিৱৰ্তন কোনোৱে বাধা দিব নোৱাৰে, কমাব পাৰে। কাৰণ সংস্কৃতি এখন নদীৰ দৰে বৈ অহা বস্তু, নদীত ভেটা দিব নোৱাৰি, পৰিৱৰ্তন হ'বই। কিন্তু এটা পৰ্যায়লৈকে আমি চাব লাগিব কোনখিনি কথা আমি গ্ৰহণ কৰিবলৈ বাধ্য আৰু কোনখিনি কথা আমি গ্ৰহণ নকৰিলেও হয়। এতিয়া বিজ্ঞান প্ৰযুক্তিৰ যুগত আমি কিছুমানটো ল'বই লাগিব সংস্কৃতিৰ পৰিৱৰ্তন আৰু আমাৰ জাতীয় জীৱনত মাত কথা, যিটো কথা আমি পাতিছোঁ ইতিমধ্যে, আমাৰ কথা বতৰাৰ পৰিৱৰ্তনটো যে আহিছে তাৰ মূলতে আৰু লিখা আমাৰ যিটো ডাঙৰ পৰিৱৰ্তন, আমাৰ ল'ৰা ছোৱালীয়ে অসমীয়াও লিখিব নজনা হ'ল, ইংৰাজীও লিখিব নজনা হ'ল, তাৰ মূলতে এই বিজ্ঞান প্ৰযুক্তিয়ে যে আমাক মোবাইল ফোনটো দিলে, আমি যে হোৱাটছআপ কৰিব শিকিলোঁ, চুটি চুটিলৈ শব্দবিলাক যে লিখিবলৈ শিকিলোঁ, এই বাহানবোৰ ক'ৰবাত হেৰালে, লিখিব নোৱাৰে একেবাৰে। গতিকে ভাষাটো হয়তো লাহে লাহে বিকলাংগ হৈ আহিব আৰু ইংৰাজী আখৰত যেতিয়া অসমীয়াটো লেখে মোবাইলত, যে কি এটা বিকৃত বস্তু হৈছে, কেনেকৈ কাৰ বলেৰে বাধা দিম? নতুন প্ৰজন্মই সেইটো কৰি লৈছে আৰু ভাষাটো সলনি হ'ল আমাৰ। অসমীয়া মাত কথা মই কিহৰ কাৰণে বেজবৰুৱা বিধান কৰিবলগীয়া হ'ল? বেজবৰুৱাটো বুজি নাপায়, আমাকো বুজি নাপাব এতিয়া, কাৰণ ভাষা সলনি হৈ আহিছে। তাত দুটা কথা, আমাৰ দৰে প্ৰজন্মই বেয়া পাইছোঁ ভাষাটো বিকৃত হ'ল, কিন্তু নতুন প্ৰজন্মই সিহঁতে মনে বিচাৰলৈ ভাষাটো সজাই লৈছে, গতিকে তেনেকেই ক'ব। গতিকে গম নোপোৱাকৈ 50 বছৰ মানৰ পিছে পিছে ভাষাৰ ৰূপ সলনি হয়, সেইটো হ'ব। কিন্তু আমাৰ যেতিয়া সাজপাৰৰ কথালৈ আহোঁ, অতি সুন্দৰ শুৱনি অসমীয়া সাজপাৰ পৃথিৱীয়ে স্বীকৃতি দিয়া, সেই সাজপাৰ মাজতে হেৰাইছিলে। এতিয়া আকৌ নতুন, তাতো প্ৰযুক্তি, তাতো ব্যৱসায়, কিন্তু অসমীয়া শালৰ পৰা, বহিৰাগতৰ মিলৰ পৰা ওলোৱা পোচাকলৈ আমাৰ সাজপাৰ ৰূপান্তৰিত হৈছে। সংস্কৃতিটো কেনেকৈ পৰিৱৰ্তন হৈছে এইটো বৰ ডাঙৰ এটা বিষয়। মই অকণমান থোৰতে বুজাই দিওঁ যে মেখেলা চাদৰ বৰ ধুনীয়া সাজপাৰ আৰু কিন্তু খুব দামী আৰু খৰচীয়া সাজপাৰ, ভালবিলাক পাটৰ মুগাৰ এইবিলাক দামী, সকলোৱে পিন্ধিব নোৱাৰে, গতিকে ভাল পালেও নিপিন্ধিছিলে। কিন্তু ৰাজস্থানৰ আগশাৰী ব্যৱসায়ীসকলে তেওঁলোকৰ মিলত মেখেলা চাদৰ প্ৰস্তুত কৰিলে আৰু তাত তেওঁলোকে তেওঁলোকৰ ৰুচিমতে এই গুণা লগোৱা, চুমকি লগোৱা, জিলমিল জিলমিল কিবা কিবি লগোৱা তেনেকুৱা কাপোৰ প্ৰস্তুত কৰি দিলে, কম দামত বিক্ৰী কৰি দিলে। গাঁৱে ভূঞে আমাৰ জীয়ৰী বোৱাৰী সেইবোৰ কাপোৰ পিন্ধা হ'ল, ফলত আমাৰ থলুৱা গছবুটা, আমাৰ থলুৱা জাপি বুলোৱা হেৰাই গ'ল। এনেকৈয়ে সংস্কৃতিত পৰিৱৰ্তন হ'ল। গাৰ বলেৰে ৰুধিব নোৱাৰি, কিন্তু সংস্কৃতিৰ লগত অৰ্থনৈতিক, সামাজিক, ধাৰ্মিক নানান দিশ আছে। আমাৰ ধৰ্মীয় সংস্কৃতি বিলুপ্তিৰ পথত, সেইটো মোৰ বৰ ডাঙৰ বেজাৰ, সেইটো মই ক'বলৈ বেয়া নাপাওঁ। কাৰণ মই শংকৰদেৱৰ দেশৰ মানুহ, শংকৰদেৱৰ ধৰ্মটো আচৰণ সৰ্বস্ব নহয়, উদাৰতা, মানৱতা সকলোকে সমানে ব্যৱহাৰ কৰা। গতিকে ধৰ্মীয় সংস্কৃতিত যিটো মুখ্য আঘাত আহিছে, সেই পৰিৱৰ্তনটোৱে মোক কিন্তু দুখিত কৰিছে। বাইদেউ, মই আপোনাৰ পৰা আৰু এটা জানিব বিচাৰিম, অকণমান কিছু সুকীয়া প্ৰসংগ। সততে শুনা যায় যে অসমীয়া সাহিত্যত বিভিন্ন দিশত যেতিয়া বঁটা প্ৰদান কৰা হয়, এই বঁটা প্ৰদানত ৰাজনৈতিক হেঁচা থকা বুলি বহুতে উত্থাপন কৰিব খোজে, প্ৰশ্নচিহ্ন উত্থাপন কৰিব খোজে। আপুনি এগৰাকী সাহিত্যিক হিচাপে কথাটো মানি লয়? কথাটো মানি ল'বলৈ মাজে মাজে মানি ল'ম যেন লাগে, যেতিয়া দেখোঁ সন্মান একোটা দিয়া হয়, যে বহুত উপযুক্ত মানুহ থাকি গ'ল, ইমান ডাঙৰ ডিগ্ৰী থাকি গ'ল, বেলেগে এইটো পালে সন্মান, মই পুৰস্কাৰৰ কথা কোৱা নাই, একোটা খিতাপ যে দিয়ে, গতিকে ইমান উপযুক্ত মানুহ থাকি গ'ল, এইজনে পালে, তেতিয়া কয় যে নহয় অমুকে এনেকৈ এনেকৈ ৰাজনৈতিক ক্ষমতা লগালে, শুনোহে, প্ৰমাণটো মোৰ হাতত নাই। গতিকে যদি হয় অতি দুৰ্ভাগ্যৰ কথা, কিন্তু সাহিত্যৰ ক্ষেত্ৰত, অকল সাহিত্যিক অৱদানৰ ক্ষেত্ৰত ৰাজনৈতিক প্ৰভাৱে বৰ ক্ৰিয়া কৰিব নোৱাৰে যেন লাগে মোৰ। মই আৰু এটা পোনপটীয়া উত্তৰ আপোনাৰ পৰা বিচাৰিম, অসমত লেখকসকলে যথোপযুক্ত মাননি নাপায় বুলি কয়, সেই কথাটো স্বীকাৰ কৰিছিলে য়েছে দৰ্জী ফংচি ডাঙৰীয়াৰ মোৰ সাক্ষাৎ।
সেই কথাটো আপুনি মানে অন্তৰৰে মানুহ, সম্পূৰ্ণভাৱে মানুহ। তেনেকুৱা পৰিস্থিতিত অসমৰ পৰা লেখক সৃষ্টি নহয়, যদি নহয় তাত দুখ কৰিবলগীয়া ভাবিব একো নাথাকে। সেইটো হয়, কিন্তু প্ৰকৃত লেখকে মাননীৰ বাবে নিলিখে, তেওঁলোকে লিখি যায়। কিন্তু যেতিয়া প্ৰকাশ হ'লেতো মনটো যিটো ভাল লাগে সেইটো আনন্দৰ কাৰণে হয়তো লিখে। কিন্তু যেতিয়া এনেকুৱা হয় মাননীৰ ক্ষেত্ৰতো এটা স্তৰ ভেদ কৰা হয়। প্ৰকাশকসকলে অমুক তমুকক বহুত বেছি মাননী দি দি থাকে, কাৰোবাক নিদিয়ে, কাৰোবাক একেবাৰেই নিদিয়ে, আৰু উপযুক্ত মাননীও নিদিয়ে। কিন্তু প্ৰকাশকে তেওঁলোকৰ আৰ্থিক অৱস্থা উন্নতি কৰি থকা দেখিলে লেখকৰ মনত বেজাৰ লাগিব। নতুন প্ৰজন্মই যেনেধৰণে সাহিত্য ৰচনা কৰিছে সম্প্ৰতি আপোনাক আশ্বস্ত কৰিছে? প্ৰশ্নটো যদি অকণমান ৰৈ যোৱা যেন লাগিছে মোক বৰ্তমান সময়ত। কবিতাত মই নতুনত্ব দেখা নাই, উপন্যাসতো পুৰণিসকলে, পুৰণি মানে একেবাৰে পুৰণি নহয়, আগৰখিনিয়ে ভালকৈ লিখি আছে। আৰু আমাৰ উপন্যাসৰ কাৰণে অভিজ্ঞতাৰ অভাৱ হৈছে, কেৱল বুৰঞ্জীমূলক কাহিনী লৈ লেখা এটা প্ৰৱণতা বহুদিন ধৰি চলিলে। তাৰপিছত মই বিশেষ আশ্বস্ত নহয়, যোৱা 5 বছৰ আগলৈকে যিটো প্ৰবল বেগেৰে নতুন পুৰুষৰ জাগৰণ হ'ল, সেই জাগৰণটো এতিয়া যেন অকণমান স্তিমিত হৈছে, মোৰ এনেকুৱা ধাৰণা এটা হ'ল। শিক্ষা, ৰাজহুৱা বা বিভিন্ন কাম কাজ আৰু ব্যক্তিগত পৰ্যায়ত মাতৃভাষাৰ প্ৰয়োগৰ উচিত স্থান পোৱা নাই বুলি আপুনি ভাবে? ভাবোঁ এইটো আমাৰ নিজৰ দোষতে, আমি সচেতন হোৱা নাই। ব্যক্তিগত পৰ্যায়ত মই কৈ অলপ আগতে, আমি ল'ৰা ছোৱালীক ইংৰাজী মিডিয়ামত পঢ়াওঁ কাৰণে সিহঁতৰ লগতো আমি কুকুৰ মেকুৰীও ক'বলৈ, এডি কেট ডগি এইবোৰ ক'ব লৈছোঁ। অকণ অকণ ল'ৰা ছোৱালীবিলাকে যেতিয়া ৰঙাটো ৰেড কয়, ফুলটো ফ্লাৱাৰ কয়, স্কাই আকাশক স্কাই কয়, জোনটোক মুন কয়, আমি বৰ ভাল শুনো, আনন্দতে আমি একেবাৰে গলি যাওঁ। কিন্তু সি যে কিমান ডাঙৰ অপকাৰ কৰিছে, গতিকে মই সভাই সমিতিয়ে কোৱা মোৰ এটাই উপদেশ, মাতৃসকলে শিশু সাধু কথা ক'ব লাগে, অসমীয়া ভাষাৰে শুৱলা শব্দবোৰ চিনাকি কৰি কৰি দি সাধু ক'ব লাগে, আৰু নিচুকনি গীতে খুৱাব লাগে, যিটো আজিকালি মাকবিলাকে নকৰে, নাজানেই চাগে, নাজানেই। গতিকে এই দুটা কৰিলে মাতৃভাষাৰ প্ৰতি আমাৰ আকৰ্ষণ মোহ ঘূৰি আহিব। আৰু শিক্ষাৰ মাধ্যমত নোহোৱাটো আমি মানি লৈছোঁ, আমাৰ দোষ, শিক্ষানীতিৰ দোষ নহয়, মানুহৰ দোষ। এই যিটো আপুনি প্ৰসংগ কৰিছে, মই তাতে মই ব্যক্তিগতভাৱে এইটো ভাবোঁ যে আজিকালি যি পৰিয়াল, এখন পৰিয়াল, তাতে মাক দেউতাক আৰু সন্তান একেলগে থাকে, তেওঁলোকৰ যদি ককাক আইতাক আছিলে তেওঁলোকক নিদিয়ে, আৰু সেই যিটো আপুনি ক'লে সাধু কথা বা নিচুকনি, সেইটো প্ৰাচীন সময় ব্যক্তিসকলৰ সৈতে সেই সম্পৰ্কিত বৰ্তমান, গতিকে সেই ব্যক্তিসকলৰ লগত যদি সম্পৰ্ক নহয় সেইখিনি সেইটো নহয়। এতিয়াও ল'ৰা ছোৱালীয়ে গীত শুনিবলৈ ভাল পায়, সাধু শুনিবলৈ ভাল পায়। আজিকালিৰ মাকবিলাকে ইংৰাজী মানে বেড টাইম ষ্টৰী কিতাপ কিনি লয়, ডাঙৰ ডাঙৰ, একেবাৰে সত্য এইটো কথা, ইংৰাজীৰ বেড টাইম ষ্টৰীৰ কিতাপবোৰ কিনি লৈ ৰাতি বিচনাত এই ল'ৰা ছোৱালীক সেই সাধুবোৰ অসমীয়াতে কয়, হয়তো অসমীয়া ইংৰাজী মিহলাই মিহলাই কয়। কিন্তু চিৰন্তন শিশু, শিশুৱে সাধু শুনিবই, ক'লেই ভাল পাব। আৰু গান আৰু এটা আধুনিক হৈছে, সকলোৰে নাই কোৱা, একেবাৰে নগৰীয়া ঠাইত হৈছে, ল'ৰা ছোৱালী শুবলৈ টিভি চেনেলত বেবী টিভি বুলি এটা চেনেল হৈছে। বেবী টিভিৰ চেনেলটো ৰঙা নীলা পোহৰ গান টুংটাং বাজি থাকে, সেইবোৰ দি কেঁচুৱা হয়। গতিকে অকণমান ত্যাগ নহ'লে কেনেকৈ কেঁচুৱা ডাঙৰ হ'ব? মাক দেউতাকে অকণমান ত্যাগ কৰিবই লাগিব, মাক বুলিয়ে নহয়, দেউতাকেও সাধু কওক, দেউতাকে বাৰু গান গাব নালাগে কিন্তু লগ দিয়ক। গতিকে এনেকেই অকণমান ত্যাগ কৰিলেহে ল'ৰা ছোৱালী আমাৰ নিচিনাকৈ মানে মনে বিচৰাকৈ ডাঙৰ হ'ব। মই বাইদেউ অনুষ্ঠান সামৰি মাত্ৰ আৰু 2-3টা প্ৰশ্ন আপোনালোকক চমুকৈ আগবঢ়াব খুজিছোঁ, যে উচ্চ শিক্ষা, নৈতিক শিক্ষাৰ প্ৰয়োজনীয়তা সম্পৰ্কত আপুনি কি কয়? সেইটো অতি প্ৰয়োজনীয়। নৈতিক শিক্ষাৰ অবিহনে আমাৰ মানৱ সম্পদ আমি সুস্থভাৱে গঢ়িব নোৱাৰিম। এতিয়া সমাজত আমি যিমানবোৰ অপকাৰ হোৱা দেখিছোঁ সকলো ক্ষেত্ৰতে, নৈতিক মূল্য নোহোৱাৰ কাৰণে আমি ভাল মানুহৰ সৃষ্টি কৰিব পৰা নাই। সেই নৈতিকতাটো শিক্ষাৰ এটা এৰাব নোৱাৰা অংগ, পাঠ্যক্ৰমৰ মাজত তেনে এটা বিষয় থকাটো উচিত। আমি জানো যে আমাৰ সামাজিক মাধ্যমসমূহত
বিভিন্ন ধরনের সাহিত্য বর্তমান সময়ত সৃষ্টি হয়েছে। বিশেষকৈ যদি মই ফেসবুকৰ কথা কওঁ, ফেসবুকত বিভিন্ন ধরনের সাহিত্য সৃষ্টি হয়েছে, সেই সাহিত্যবিলাকক লৈ আপুনি কিমান দূৰ ভাবে? অলপতে ফেসবুকত কিবা এখন উপন্যাস খুব জনপ্রিয় হওয়া বলে মই গম পাইছিলো। মই বেছি নিজে পঢ়া নাই আর ফেসবুকের লগত মোৰ ইমান এটা সম্পর্ক নাই, তথাপিও নতুন প্রজন্মই যেতিয়া বিচাৰিছে এইটো নিঃসন্দেহে ভালেই হব, কারণ তেওঁলোকে লিখে লগে লগে আনৰ পৰা একোটা মতামত লাভ করে, ভাল হৈছে বেয়া হৈছে সমালোচনাও লাভ করে ভাল। কিন্তু মাজে মাঝে ফেসবুক খুব অশালীন হয়, ফেসবুক ব্যবহার কৰোঁতাসকলে বৰ বেয়া ভাষা ব্যবহার করে, গতিকে ফেসবুকের লগত ইমান এটা সম্পর্ক নাই। এইটো নতুন প্রজন্মরে জনপ্রিয় মাধ্যম, এই সাহিত্য চর্চা করা এখন ক্ষেত্র হিসাবে যদি লৈছে সেটো আদরণীয়, তেওঁলোককো এখন মঞ্চ লাগে, এইটো ভাল বুলিয়ে মই কম। আপনি বর্তমান বিশ্ব সাহিত্যের ক্ষেত্রখনত ভারতীয় সাহিত্যের স্থান কেনেকে আপনি বিচার করেন? বিশ্ব সাহিত্যের মাজত ভারতীয় সাহিত্যের স্থান বুলি কলে এতিয়াও মই যিমান দূর জানো ইমান বেশি মোৰ জ্ঞান নাই, কিন্তু ভারতের যে প্রাচীন সাহিত্য আধ্যাত্মিক দৃষ্টিভঙ্গী সম্পন্ন সেইখিনির তুলনা পৃথিবীত নাই, বিশ্ব সাহিত্যত নাই, সেইখিনি আটাইতকৈ ওপৰ স্থান পাই আছে। তারপরে আধুনিক কালের কবিতা আর উপন্যাসে বিশ্ব সাহিত্যত স্থান পাইছে বলে মই দূরে দূরে অনুমান করি, ইমান নাজানো, কিন্তু কবিতাখিনি আমার যথেষ্ট জনপ্রিয়। আপনি যেহেতুকে কবিতা রচনা করে বেশি ভাল পায়, মই অনুষ্ঠান শেষ করি আপনার কবিতার সঙ্গে জড়িত থাকা একটা প্রশ্নে, বর্তমান যদি ধারার কবিতা সৃষ্টি হয়ে আছে সেই ধারার কবিতার লগত আপনার সম্পর্ক বা আপনি সেই কবিতাখিনি কেনে ধরনের বিশ্লেষণ করব মূল শেষের প্রশ্ন, ইয়ার লগে লগে অনুষ্ঠান শেষ করি। বর্তমান যেহেতু ধারাত লিখে আছে সেই ধারাটা মূর কিছু পৃথক, কারণ মই এনেকুৱা ধরনের একটা ধারা নিজে নিজে হয়তো আহি গৈছে যত মই কাঠিন্য নিবিচাৰোঁ, মানে রূঢ় শব্দ বা বেয়া মনোভাব সমালোচনা এইবিলাক নিবিচাৰোঁ। মই বিচাৰোঁ যে কবিতা লাবণ্যময় হোক, ই এটা প্ৰাণৰ শান্তি দিয়ক। এনেকুৱা ধৰণৰ কবিতা নবকান্ত বৰুৱাই বৰ সুন্দৰকৈ লিখিছিল, কিন্তু তেওঁৰ চিত্ৰকল্প নিৰ্মাণ আছিল অপূৰ্ব, আৰু হীৰেণ ভট্টাচাৰ্যই লিখিছিল, তেওঁৰ গীতিময়তা আছিলে অপূৰ্ব। তাৰপিছত মই সেইকাৰণে তেনেকৈ ভাবোঁ যে যিবোৰ কবিতাই প্ৰাণত আনন্দ দিব পাৰে সেই আনন্দটো কিন্তু ফূৰ্তি কৰাটো নহয়, বিষাদৰ মাজেৰেও দি তেওঁ যদি মনটো চুব পাৰোঁ, গতিকে মোৰ কবিতাৰ ধাৰা বুলি কথা নাই। আৰু নতুন কবিসকলে বহুত প্ৰতিবাদ কৰে বা সমাজক সংস্কাৰ কৰা মনোভাৱ লয়, বিপ্লৱৰ মনোভাৱ লয়, মই আকৌ ভাবোঁ যিবোৰ কথা গদ্যৰে ক'ব নোৱাৰি কেৱল সেইবোৰহে কবিতাত থাকিব লাগে। আমি সমাজ সংস্কাৰৰ কথা এটা ধুনীয়া প্ৰবন্ধত জোৰ দি লিখিব পাৰোঁ, বেশ যুক্তিৰে সৈতে লিখিব পাৰোঁ, বা আমি যদি কিবা মতবাদ প্ৰচাৰ কৰিব খুজিছোঁ সুন্দৰকৈ পৰিৱেশ লিখিব পাৰোঁ। কবিতাক সেইটো বস্তুৰ কাৰণেহে যিটো কেতিয়াও বেলেগ কথাৰে ফুটাই তুলিব নোৱাৰি। যেনেকৈ হীৰেণ ভট্টাচাৰ্যৰ কোনো এটা কবিতাও গদ্যৰে ফুটালে কবিতা হৈ নাথাকিব, মোৰ মাথো এটাই কামি সেইটোতো গদ্য, কিন্তু তাত কেনেকুৱা এটা কবিতা আছে, লয় এটা আছে, গতিকে মই সেইখিনি কবিতাহে সেইখিনি কথা কবিতাত লিখোঁ যিখিনি মই বাক্যৰ মাজেৰে গদ্যৰ মাজেৰে কেতিয়াও প্ৰকাশ কৰিব নোৱাৰিম, যিখিনি একান্ত মোৰ মনৰ ভিতৰৰ কথা। বহুত বহুত ধন্যবাদ বাইদেউ, আপুনি ইমান সময় আমাক দিলে। মই অসমৰ জনসাধাৰণক আকৌ কওঁ যে আমি যেতিয়া স্নাতক পৰ্যায়ত আছিলোঁ, স্নাতক পৰ্যায়ত থকাৰ সময়ত আমি বাইদেউৰ কবিতা পঢ়িছিলোঁ, আৰু আজি আমি একেখন মঞ্চতে একেলগে বাইদেউৰ সাক্ষাৎ গ্ৰহণ কৰিছোঁ, মোৰ কাৰণে খুবেই সৌভাগ্যৰ দিন বাইদেউ এইটো। আৰু মই ইমান সময় কথা পাতিলোঁ অসমীয়া সাহিত্য জগতৰ এগৰাকী প্ৰসিদ্ধ থকা সাহিত্য কবিতা হাজৰিকা বাইদেউৰ সৈতে, মই আকৌ কওঁ বাইদেউৰ নাম অসম সাহিত্য সভাৰ হ'বলগীয়া এখনৰ সভাপতি পদৰ কাৰণে নাম উচ্চাৰিত হৈছে। মই আশা কৰিছোঁ অসমৰ জনসাধাৰণে এই দিশটোৰ ওপৰত গুৰুত্ব আৰোপ কৰিব, কিয়নো অসম সাহিত্য সভাৰ সুদীৰ্ঘ ইতিহাসত 1917 চনৰ পৰা আজিলৈকে 100 বছৰে এই যাত্ৰাত কেৱল মাত্ৰ দুগৰাকী মহিলা সভাপতিয়েহে শাসন অলংকৃত কৰিবলৈ সক্ষম হৈছে। মই আশা কৰিছোঁ বাইদেউ তৃতীয়গৰাকী সভাপতি আমি আশা কৰোঁ আপুনিয়ে হওক, গতিকে অসমৰ জনসাধাৰণে এই দিশটোৰ ওপৰত গুৰুত্ব আৰোপ কৰিব। ইমানতে সামৰিছোঁ, আপেক্ষিক চাই থাকিব, ধন্যবাদ।